নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ আহিছে ডি এছ এছ আছামৰ ৰিজাল্ট দিব যোনখিনি গেট ফ'ৰ এক্সাম আছিলে সেইখিনি এক্সামৰ ৰিজাল্টখিনি এতিয়ালৈকে দিয়া নাছিলে চ' গেট থ্ৰী আৰু গেট গেট থ্ৰী টেকনিকেল আৰু নন টেকনিকেলৰ ৰিজাল্টটো দিলে কিন্তু গেট ফ'ৰ একজামটোৰ ৰিজাল্টটো বাকী আছিলে চ' আপোনালোকৰ কাৰণে খুবেই ভাল খবৰ অতি সোনকালে আপোনালোকে ৰিজাল্টখিনি পাব চ' ৰিজাল্টখিনি সোনকালে মুকলি হ'ব চ' বহুত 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 ভাল খবৰ অৱশেষত আহিলে ইয়াতে যদি চাই আপোনালোকে গেট ফ'ৰৰ ট'টেল প'ষ্ট আছিলে এহেজাৰ এশ বিৰান্নব্বৈটা প'ষ্ট আছিলে গেট ফ'ৰ এক্সামত ঠিক আছে ওৱান থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইণ্টি টু এটা প'ষ্ট আছিলে আৰু ৰিটাৰ্ণ টেষ্টেই হৈছিলে একজাম ডেট আছিলে বাইছ জানুৱাৰী দুহেজাৰ তেইছত তেইছত অনু অনুষ্ঠিত হৈছিলে ছ' ৰিজাল্ট অতি সোনকালে আহি আছে চ' আপোনালোকৰ কাৰণে খুবেই ভাল খবৰ ছ' আপোনালোকে দেখা পাইছেই গোটেইখিনি ছ' ৰিজাল্টটো অতি সোনকালে আহি আছে সকলোৰে কাৰণে ভাল খবৰ ছ' আপোনালোকৰ বহুতে অপেক্ষা কৰি আছিলে চ' বহুত বহুত ভাল খবৰটো অৱশেষত আহি পৰিলে আজি অৰ্থাৎ ঊনত্ৰিছ এপ্ৰিল দুহেজাৰ তেইছ আজি আপোনালোকৰ ৰিজাল্টখিনি পাই যাব অতি সোনকালেই ছ' ভাল খবৰটো আপোনালোকক মই জনাই দিলোঁ আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিব সকলোকে মই কৈ দিছোঁ আপোনালোকে যাতে অতি সোনকালেই যাতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে এতিয়া আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন দেখি পাইছে দিছ ইজ ফৰ ইনফৰমেচন অফ অল কনচাৰ্ণ কেণ্ডিডেট হু এপ্লাইড ফৰ দ্যা গেট ফ'ৰ প'ষ্ট আণ্ডাৰ দ্য এষ্টাব্লিছমেণ্ট অফ ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ আছাম ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ এফ ডব্লিউ আছাম মেডিকেল এডুকেশ্যন আছাম ডাইৰেক্টৰেট অফ আয়ুস চ' গোটেইকেইটা বিভাগৰে চ' আপোনালোকে ৰিজাল্টখিনি চাব পাৰিব ইয়াতে উল্লেখ কৰা আছে যে অন টুৱেণ্টি নাইন ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দা শ্বৰ্ট লিষ্টেড কেণ্ডিডেট উইল হেভ টু এপিয়াৰ ইন এপ্টিটিউড টেষ্ট এণ্ড ডকুমেণ্ট ভেৰিফিকেশ্যন টু বি হেল্থ এট গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেল অডিটৰিয়াম কমপ্লেক্স ভঙাগৰ গুৱাহাটী অন থ্ৰী ফাইভ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী মানে মে' মাহত হ'ব আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন লগতে এপ্টিটিউড টেষ্টো হ'ব তিনি মে'ত হ'ব আৰু চাৰি মে'ত হ'ব ঠিক আছে চাৰি মে' আৰু তিনি মে'ত আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব এপ্টিটিউড টেষ্ট আর ডকুমেন্ট ভেফিকেশন তাতে স্টার্ট হবো আর উল্লেখ কৰা আছে যে দ্য ডিটেইলস অফ দ্য এপ্টিটিউড টেস্ট এন্ড ডকুমেন্ট ভেরিফিকেশন এলং উইথ আদার ইন ইনস্ট্রাকশন ইনক্লুডিং লিস্ট অফ ডকুমেন্ট টু বি সাবমিটেড সেল অলসো বি নটিফাইড ইন দ্য নটিস যেতে আপনাদের রিজাল্ট পাব তেতিয়া রোল নাম্বার খেলে লিখা লগতে আপোনালোকৰ আপনাদের কোন ডেটত আছে আপনাদের গোটেখিনিস দেখা পাব আগৰ ৰিজাল্টখিনি রিজাল্টিনিকে দিছিলে গেট ট্রেন টেকনিক্যাল আর নন টেকনিক্যাল সো তে আপনাদের গোটেখিনিস পাই যাব ছ' অৱশেষত ভাল খবৰটো আহিলে ছ' আপোনালোকক মই এইটো খবৰ দিবলৈ ভিডিঅ'টো বনাই দিলোঁ অতি সোনকালে চ' আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ